नमस्कार आज नतुन एट भिडि स्वागत आज विषय तो हम सेभा सेकेंडरी इडुकेशन बोर्ड अफ आसाम। अच्छा आगते सेवा बहुत वितर्क मजद सोम से के गुरुए उत्तर बहि खासे के प्रश्न काकत मानने आगतक भाइरल बहुत बार बहुत धरणे ये सेवा वितर्क मजद सोम से तो इतना आज तारीख आगते कॉग्रेस सरकार ऊपर आसे मानने भल ना अमुक आमुक आने कितना आज तारीख बीजेपी सरकार मानु एट आस्था लमान बसरे मानने ला छीग इन कष्ट पढ़े पढ़ा समय सेवार अध्यक्ष हक मानने कर्मी सकरपा हक जने के हक जी एट कारणते हक प्रश्नबूर आगते लिखा जाए कि कारण एक क्षेत्र प्रथम तो सेवा जो कर कथा तो हल शिक्षामंत्री आसलते शिक्षामंत्री कारण एने पासे शिक्षामंत्री कथा मानने सेवा हमको टाइट मानने हेरी करा ना निर्देश दिया ना करा निर्देश दिया ना जार कारण एने पासे सूझ पासे तार पास सरकार सरकार फल मुख्यमंत्री फल जो कथबूर आन करा निर्देश आन एने हम लगे एने हम नारेह मे बी आज कंडिशन तो नाह आज जी पर्यात आजार तेईस जी उच्च माध्यमिक पर्खार जी प्रश्न काकत लीक हो भाइरल होटार पटार पता परीक्षा बिल कर तार मानने यार अंतराल थका कारण तो आम साधारण मानव साधारण चिंता करूँ आम असाधारण चिंताओ कर साधारण चिंतित क्यों आज आगलैक जी मानने साधारण प्रश्न आज आगलैक जी स्टैंड करा नम्बर पा टप हुआ स्कूल स्कूलबूर जो देखा पाँ जे स्कूलबूर मानने पेपर लीक है तार अर्थ तो कि तार मानने स्कूलबूर मेनेजिंग कमिटी हक टीचार सकले हम क्या ना केवार भल आसे सेवार पर सहते पेपरबूर कय क्वेश्चन पेपरबूर कि पे पढ़ाए और तैनक रिजाल्ट भल कर ना जाना कथा एक नम्बर कथा द्वित कथा तो हम सेवा कि टकर विनिम बिक्री है यूर जो आउट क्वेश्चनबूर जो आगतक भाइरल तार मानने कि तार मानने इने तो दिया ना पेपरबूर क्वेश्चन पेपरबूर निश्चय पैसा लैसे और पैसा टका टका किमान परिमाण लैसे किमान परिमाण टका लगे गोटे भित्तिक हुआ परीक्षार क्वेश्चन बिक्री कर पारे दु चार हजार दस हजार ना कई बार लाख टकार खेल लगे कारण सीते निश्चय जाने जे ए पेपर एजनक दिले हे एजने आज तो हे दिन ना जे हाते हाते दिलो आको काबाक दिबोले हाते हाते लिबो बा पैसा होलो मान तेने के होबो हेतु तो ना आज फोटो मारेले स्क्रीनशॉट मारेले लगले गुसि गल ए सब वस्तु जानी बुझी कम पैसा तो एबर बिक्री होना जथेष्ट परिमाने धनर आदान प्रदान है। अच्छा एते लास्ट माने आरो एटा कथा माने तीन नम्बर कथा तो ए टकार परिमाण किबाके सरकार खात पड़ा ना तो एकदम साधारण कथा ना जान एकदम साधारण कथा जे टकार एट अंश सरकार लैक गेस सरकारी मंत्री लैक गेस सरकार फान लैक गेस सी एम पकेट लैक गेस इने इने सी एम जो निर्देश दिए शिक्षामंत्री जो निर्देश दिए सेवार कोनोबा सेवार कर्मकर्ता बापेकर दम नहब क्या पेपर लीक कर तो तार पिछत तो प्रत्येक बसर हो यार सबतक बेसि निश्चय अंतर्निहित क्या तो क्या एट कारण आस गए अपने टकार लोभत दु चार टकार लोभत ये हजार हजार लाख लाख छात्र छात्री जीवन लेताली नेखेल इन कष्ट पढ़ा जाए
আপোনালোকে তো পড়িছে ন, আপোনালোকে গম পায় মেট্রিক পরীক্ষা কি বস্তু, জীবনৰ আৰম্ভণিৰ প্ৰথম খোজ বুলি ক'ব পাৰি। এল পি স্কুল, এম ই স্কুল, হাই স্কুল এইবিলাক নট মেটাৰ, মানে পঢ়িব লাগিব। পঢ়ি হ'লে মেট্ৰিক পৰীক্ষা হ'ল জীৱনৰ সফলতাৰ দিশতে হওক বা যিয়ে নহওক, পিছত কি হ'ব সেইটো পিছৰ কথা, কিন্তু এটলিষ্ট আগুৱাই যোৱাৰ প্ৰথম এটা ষ্টেপ, যিটো ষ্টেপ পাৰ নকৰিলে হায়াৰ ছেকেণ্ডেৰী হওক, ডিগ্ৰী হওক, এক্সট্ৰা এক্সট্ৰা, তাৰপিছত যিমান ডিপ্ল'মা আছে নোৱাৰি পাবলৈ, এইটো প্ৰথম। গতিকে এনেকুৱা এটা পৰীক্ষা, গুৰুত্বপূৰ্ণ পৰীক্ষা, আপোনালোকে যে এই মানে ল'ৰা ধেমালি কৰি আছে ল'ৰা ছোৱালীসকলৰ লগত বা ছাত্ৰ ছাত্ৰীসকলৰ লগত, কিমান কষ্ট হয় জানেনে? নকৰিব এনেকুৱা, চৰকাৰক অনুৰোধ কৰিম। বা ইতিমধ্যে এইবাৰো মানে আজিৰ শিক্ষামন্ত্ৰী ৰণেশ পেগু ডাঙৰীয়া, ডক্টৰ ৰণেশ পেগু ডাঙৰীয়া ইতিমধ্যে, হয়তো নাজানো মই এতিয়ালৈকে চোৱা নাই নিউজবোৰ, হয়তো পদত্যাগ কৰিছে, কাৰণ এটাৰ পিছত এটা আজি আজি আকৌ ভূগোল, অসমীয়া, ইংৰাজী, অমুক তমুক, বিজ্ঞানৰ পৰা অসমীয়া, অসমৰ পৰা এতিয়া ভূগোল আহি গ'ল, আজিও ভূগোল যাব। তাৰমানে ইতিমধ্যে তেখেতে পদত্যাগ কৰাটো হয়তো কৰিছে, মই হয়তো পোৱা নাই। আৰু তেখেত এনেকুৱা এটা অপদাৰ্থ মন্ত্ৰী, নিজে বিফল হৈছে, কোনোবাই ভাবি কৰিছে যে পদত্যাগ কৰিব লাগে, তেখেতে কয় বোলে যে এইটো মই পদত্যাগ কৰিব নোৱাৰে, মোৰ পদত্যাগৰ কথা হিমন্তই বা মানে মুখ্যমন্ত্ৰীয়েহে চাব লাগিব। আৰে তুমি চলাব পৰা নাই, আপুনি যদি চলাব পৰা নাই তেতিয়াহ'লে বাদ দিয়ক না, এতিয়া মুখ্যমন্ত্ৰীক টানি কেলে আনিছে, নে মুখ্যমন্ত্ৰীক আপুনি পইচা দিছে, সেইবোৰৰ পৰা পইচা লৈছে, সেইবোৰৰ পৰা আপুনি পইচা লৈছে কয়েক কোটি টকা, তাৰপৰা আপুনি মুখ্যমন্ত্ৰীক পইচা দিছে, সেইকাৰণে আপুনি মুখ্যমন্ত্ৰীক এতিয়া সাঙুৰি আনিছে নে কি? নহ'লেতো আপোনাৰ পদ, আপোনাৰ দায়িত্ব, আপোনাৰ গুৰু দায়িত্ব, সেইটো যদি আপুনি সুচাৰুৰূপে পালন কৰিব পৰা নাই, তাৰমানে আপুনি ব্যৰ্থ হৈছে, আৰু সেই সেই ব্যৰ্থতা স্বীকাৰ কৰি আপুনি পদত্যাগ কৰিব লাগে, সেইটো কথাটো আপুনি মুখ্যমন্ত্ৰীক টানি আনিছে। গতিকে এইবোৰ নকৰিব, আপুনি অনতি পলমে, শিক্ষামন্ত্ৰী অনতি পলমে পদত্যাগ কৰিব লাগে। আৰু আমাৰ মানে মুখ্যমন্ত্ৰী ডাঙৰীয়াক অনুৰোধ কৰিছোঁ যে তেখেতক পদত্যাগ কৰাই দিয়ক, যিহেতু তেখেতে আপোনাৰ ওচৰত দিছে কথাবোৰ, আপুনি তেখেতক পদত্যাগ কৰাই দিয়ক। আৰু ক'ৰবাত নহয় ক'ৰবাত এনেকুৱা লাগিও আছে যে হয়তো ৰণেশ পেগু আজিৰ তাৰিখত দলৰ ইমান এটা ভাল হৈ থকা নাই, আৰু মে বি এইবোৰ কিছু কাৰণত ভিতৰুৱা দলৰ কিছু ভিতৰুৱা কাৰণত ৰণেশ পেগু ডাঙৰীয়াক পদৰ পৰা বৰখাস্ত কৰিবলৈ ই এটা কৌশল হ'ব পাৰে। কিন্তু কৌশল যিয়ে নহওক, আপোনালোকৰ দলৰ দলীয় কাজিয়া বা দলীয় যিবিলাক মেটাৰ আছে সেইবোৰ কৌশল যিয়ে নহওক বাৰু, কিন্তু এটলিষ্ট ল'ৰা ছোৱালীক জীৱনক লৈ হাতালি নাখেলিব। কাৰণ ল'ৰা ছোৱালীবোৰে, ছাত্ৰ ছাত্ৰীবোৰে বহুত কষ্ট কৰি পঢ়ে, অভিভাৱকসকলে বহুত কষ্ট কৰে এইবিলাক লৈ। গতিকে আশা এটা বুকুত লৈ পৰীক্ষা দিবলৈ যায়, বা পৰীক্ষা আহে আমাৰ এটা সপোন, ভাল পৰীক্ষা দিম, ভালকৈ পৰীক্ষাত পাছ কৰিম, পিছৰ যে জীৱনত কিবা এটা হ'ম, আজিৰ সন্তান কালিৰ ভৱিষ্যত, এই কথাখিনি আপোনালোকে জানে। গতিকে এই ভৱিষ্যত এতিয়াই বৰবাদ কৰি নিদিব। আৰু যদি কোনোবাকে কিবা কাৰণত আপোনালোকে ভাবিছে যে সেৱাৰ প্ৰতি মানুহৰ মোহভংগ দিব লাগে, ঠিক আছে, সেৱাৰ প্ৰতি মানুহক মোহভংগ দিয়াই এই মানুহখিনিক চি বি এছ ইৰ প্ৰতি আগ্ৰহী কৰিব, তেতিয়াহ'লে বৰ ভয়ংকৰ এটা প্লেনিং চলি আছে, আৰু এইটো কেতিয়াও সফল হ'বলৈ দিয়া নহ'ব। আমি এটা সময়ত সেৱাত পৰীক্ষা দি পেলাই গৌৰৱ কৰিছিলোঁ যে আমি সেৱাৰ পৰা পাছ কৰিছোঁ, ইমান ষ্ট্ৰিক আছিল যে আমি সেৱাত পৰীক্ষা দি নিজকে গৌৰৱ কৰিছিলোঁ যে আমি সেৱাক পৰীক্ষা দিছোঁ। আৰু এই সেৱা এতিয়া আপোনালোকে যদি ভাবিছে যে এইটো চি বি এছ ইৰ কোনোবা মানে অলপ মানে হেৰি কৰিব, যে চি বি এছ ইৰ প্ৰতি মানুহখিনি আগ্ৰহী কৰাব, চি বি এছ ইৰ প্ৰতি মানুহখিনি টানি নিব, অসমীয়াত্বৰ যাব, আৰু ভাষাটো ধৰক যাবই, লগতে অসমীয়াত্বও যাব, গৌৰৱ, অসমীয়াক লৈ অসমীয়াই যি গৌৰৱ কৰে সেই গৌৰৱো যাব। আৰু এই ক্ষেত্ৰত অসমীয়াৰ মূল সতীৰ বা বৈদিক মহলৰ কথাবোৰ অলপ চিন্তনীয়। গতিকে আপোনালোকে এই সেৱাক লৈ এই কাহিনীবোৰ নকৰিব, অনুৰোধ কৰিছোঁ।
আরও আমার মুখ্যমন্ত্রী শ্রদ্ধা হিমন্ত বিশ্ব শর্মা ডাঙরিয়াক অনুরোধ করেছো বিশেষকে যে আপনি ইনিশিয়েটিভ লোক, আমার আপনার উপর বিশ্বাস আছে, আপনি যদি ইচ্ছা করে তেতিয়াহলে এই সব বেমেজালি সব ঝামেলা আপনি শেষ করে দিব পারিব। আপনি ইচ্ছা করলে সব সম্ভব। যেনেকে একটা ভাইরাল কথা আছে, মোদি হেতো মন কি নহে, ঠিক অসমের ক্ষেত্রে এটা কথা আমি জানো যে আমার সিএম স্যার আজির তারিখত বলে নহয়, আজির পর সেই কংগ্রেসের দিনের পর আছে। কংগ্রেসের দিনত আপনি শিক্ষামন্ত্রী আছিল, কি হয়েছিল কি নহয়েছিল সেইবিল বারো আলোচনা পিছত করিম, কিন্তু এটলিস্ট আপনি ইচ্ছা করলে যে কিবা একটা হয়ে যাব পারে এটা আমি বড় ভালকে জানো। গতিকে আপনার উপর আমার আস্থা আছে, আপনি অল্প ইনিশিয়েটিভ লোক, অল্প চেষ্টা করক, তারপিছত হয়ে যাব। আপনি ইনিশিয়েটিভ লোক, পয়সার পিছত দৌড়ি না থাকেও পয়সা ইনকাম করা বহুত রাস্তা আছে, সেইবিল বারো নকও। সকল ছাত্র ছাত্রীক এতিয়া একটা অনুরোধ করিম যে তোমালোকে ভাঙি নপরিবা। পরীক্ষা বেয়া হয়েছে বা প্রশ্ন কাগজবোর যদিও আউট হয়েছে, লিক হয়েছে, তো তারপিছতো পরীক্ষা চলি থাকিব। আমার সরকারে নিশ্চয় সুচারুরূপে পরীক্ষাবোৰ পালন করিব বা সেবায় আগন্তুক দিনক নিজকে শুধরণি করে নিশ্চয় একটা ভাল পরিবেশ অসমক দিব বা ছাত্র ছাত্রীসকলক দিব, এই আশা করলো। আর অভিভাবকসকলক কইছো, আপনাদের বুঝিছো ভাঙি পড়ব, অন্তরটু কষ্ট পাব, দুঃখ পাব, লড়া ছাড়ি কিমান কষ্ট করে টিউশন করাই, হোমওয়ার্ক করে তমক করে বহুত কষ্ট করে পড়াইছে, গতিকে অল্প দুঃখ হওয়াটা স্বাভাবিক, কিন্তু যে নহক তথাপিতো অনুরোধ করছো আপনাদের ভাঙি না পড়ব বা সন্তানকো অল্প সান্ত্বনা দিব ছাত্র ছাত্রী যে নহয় ভাল হব, তহতে ভালকে পড়, এতে নেক্সট পরীক্ষা কোনদিনা পাতে, ডেটের পিছত ডেট, ডেটের পিছত ডেট আহি আছে, এটা এপ্রিল, এটা মে, বা যেনেকে নহক যে ডেট দিয়ে আছে, এপ্রিল তারিখ, এপ্রিলত দিয়েছে, এটা 30 তারিখত, আকো 1 তারিখত সাকে দিছে, যে নহক পরীক্ষা যেনেকে চলি আছে তেনেকে চলি থাকক, ভাঙি নপরিব, পরীক্ষা দিয়ক ভালকে। আর এটা একটা আরো একটা ভাল কথা যে যা স্কুলত নাম্বার ওয়ান হয়ে আসলে এমন বছরে, হয়তো সেইবর স্কুলের পর এতে নাম্বার ওয়ান আর নাহিব, এতে সাধারণ লড়াই বা সাধারণ ছাত্র ছাত্রী হয়তো মানে মেধার ভিত্তিত হয়তো এই নাম্বার ওয়ান বোর হব। গতিকে আকৌ সদশেষলৈ ছাত্র ছাত্রীসকলক শুভেচ্ছা জানাইছো, তোমালোকে ভাঙি নপরিবা, ভালকে পরীক্ষা দিয়া। আর সেবা কর্তৃপক্ষক কইছো, আপনাদের ইস্তফা দিয়ক, নতুন মানুষক তাতে কামত লগাক, নতুন মানুষ আহক, নিশ্চয় সেবা পরিবর্তন হব, নিশ্চয় সকলের ভাল হব। ধন্যবাদ জানাবো, নমস্কার।